আজি দুজনী ভণ্টি আহিছিল মোৰ পৰা কেক বনোৱা শিকিবলৈ। কি কেক বনোৱা শিকালো আহক চাওঁ। কেক বনোৱা সামগ্ৰীবোৰ টেবুলত লৈ লৈছোঁ। তাৰে সিহঁতক দেখুৱালোঁ কেনেকৈ কেক বনায় আৰু অভেনত দি দিলোঁ। বাকী দুটা কেক সিহঁতক এক্সট্ৰাকৈ বনাব দিলোঁ। ক্ৰীম কেক বনাবলৈ হ'লে পাৰফেক্টলি ক্ৰীমখিনি হুইপ কৰিব জনাটো খুবেই জৰুৰী। সেইকাৰণে সিহঁতক ক্ৰীম হুইপ কৰা শিকাই আছোঁ। এইখিনিতে সিহঁতৰ মাজত হাতাফাই ষ্টাৰ্ট হ'ল। এজনীয়ে কয় মুখ দিয়া কৰিবলৈ আৰু এজনীয়ে কয় অলপ ৰ'বা। তেনেকৈ দুই বাই ভনীৰ মাজত টানাটানি ষ্টাৰ্ট হ'ল। পিছে সৰু ছোৱালী হয় সেইকাৰণে থাকিবই বাৰু অলপমান। দুইজনীৰে কাজিয়া ভাঙি সমানে দুইজনীকে চান্স দিলোঁ হুইপ ক্ৰীম কৰিবলৈ। এয়া আমাৰ ক্ৰীম পাৰফেক্টলি হুইপ কৰা হৈ গ'ল। তাৰপিছত সিহঁতক আইচিং, ডেক'ৰেশ্যন, কেক কেনেকৈ লেয়াৰ কৰি কাটে সেইবিলাক সকলো শিকালোঁ। লগতে সিহঁতক মই প্ৰিণ্টেড নোটছবিলাকো দিলোঁ। তাৰপিছত অলপ সময় ব্ৰেক দিলোঁ, কিবা কিবি অলপমান লাঞ্চ টাইম খাবলৈ দিলোঁ। খোৱা বোৱা হোৱাৰ পাছত ৰ'জ কেনেকৈ হুইপ ক্ৰীমেদি বনাই সেয়া শিকালোঁ। প্ৰথম বনাইছে সেইকাৰণে হাতৰ টিপটো এনেও নাহে বাৰু, প্ৰেক্টিচ কৰি থাকিলেহে পাৰফেক্ট হয়। আৰু এনেও এষাৰ কোৱা যায় প্ৰেক্টিচ মেক্স এ মেন পাৰফেক্ট। সেইকাৰণে প্ৰেক্টিচ খুবেই জৰুৰী যিকোনো কামত। আৰু এয়া মই বনোৱা ৰ'জকেইটা। অৱশেষত সিহঁতেও ৰ'জ বনাবলৈ পাৰি গ'ল অলপ হ'লেও। তাৰপিছত আৰু কেইটামান নজলছেৰে ডেক'ৰেশ্যন কৰা টিপছ শিকালোঁ। এইটো হৈছে বাটাৰস্কচ ফ্লেভাৰ কেক। এতিয়া মই সিহঁতক নজলেৰে কেনেকৈ পাতৰ ডিজাইনবোৰ দিয়ে সেয়া শিকাই আছোঁ। যেনেকৈ শিকাইছোঁ তেনেকৈ সিহঁতে কৰি আছে। আৰু এয়া গোটেই তিনিওটা কেক বনাই হৈ গ'ল। এইটো হৈছে ব্লেক ফৰেষ্ট কেক। ষ্টাৰ নজলেৰে ডেক'ৰেশ্যন কৰা শিকালোঁ। লগতে চকলেট গানাছ বনোৱা আৰু ওপৰেদি ড্ৰিপিং কৰা শিকালোঁ। আৰু এইটো হৈছে বাটাৰস্কচ ফ্লেভাৰ ফ্লৰেল কেক। আৰু এইটো বাৰ্বি কেক। ফ্ৰিল নজলেৰে কেনেকৈ বনাব পাৰি এই ফ্ৰক ডিজাইনটো সেইটো শিকালোঁ। লাষ্টত সিহঁতক চাৰ্টিফিকেট দিলোঁ এদিনীয়া ৱৰ্কশ্বপৰ কেক বেকিং এণ্ড হুইপিং। তাৰপিছত গোটেই তিনিওটা কেকৰ আধা আধা কাটি মই সিহঁতক পেক কৰি দিলোঁ ঘৰত নিবলৈ। তো এইটোৱে আছিল আজিৰ মোৰ কেক ৱৰ্কশ্বপ। কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু কেককেইটা কেনেকুৱা লাগিল ডিজাইনকেইটা সেইটোও কমেণ্ট কৰি জনাব। ঠিক আছে, লগ পাম মোৰ নেক্সট ব্লগত বা ভিডিঅ'ত। বাই।